নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অল মেডিটেটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই জকন টি কিট টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই জকন টি কিট টেবলেটটো কি কি কামত ব্যৱহাৰ কৰা হয়, এই টেবলেটটোত কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, এই টেবলেটটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা ছাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল জকন টি কিট টেবলেটটো মেনুফেকচাৰ কৰিছে FDC প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল কণ্টেণ্টসমূহ ইয়াত আছে ফ্লুকনাজল 150 mg আৰু টিনিডাজল আছে 1000 mg। বন্ধুসকল এই তিনিটা টেবলেটৰ মূল্য হ'ল 64 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। ইয়াতে এটা ফ্লুকনাজল টেবলেট আছে আৰু বাকী দুটা টিনিডাজল টেবলেট আছে। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল এই জকন টি কিট টেবলেটৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম। এই টেবলেটটো সাধাৰণতে মহিলাসকলৰ বাবে ব্যৱহাৰ কৰা হয়। মহিলাসকলৰ যৌনিৰ সংক্ৰমণ চিকিৎসাত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। এই টেবলেটে অনুজীৱৰ বৃদ্ধি ৰোধ কৰাত সহায় কৰে। বন্ধুসকল মহিলাসকলৰ যৌনিত বাস কৰা ইষ্ট আৰু বেক্টেৰিয়াৰ ভাৰসাম্যহীনতাৰ বাবে ইনফেকশ্যন হ'ব পাৰে, যাৰ ফলত যৌনিত জ্বলাপোৰণ হোৱা, খজুৱতি, যৌনি ৰঙা পৰি যোৱা, যৌনিৰ পৰা বগাচৰা পলোৱা আদি এনেকুৱা ধৰণৰ কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। তো বন্ধুসকল এতিয়া আমি আলোচনা কৰিম এই টেবলেটটো কেতিয়া ব্যৱহাৰ নকৰিব। যিসকল লোকৰ এলাৰ্জিক প্ৰতিক্ৰিয়া বা এলাৰ্জিক ৰিয়েকশ্যন হৈ থাকে সেইসকল ব্যক্তিয়ে এই টেবলেটটো ব্যৱহাৰ কৰিব নোৱাৰিব। গৰ্ভাৱস্থাত আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব। যেনেকৈ আপোনাৰ গৰ্ভাৱস্থাৰ ফলত ব্যৱহাৰ কৰাটো আপোনালোকে বাঞ্ছনীয় নহয়, যিহেতু ই আপোনাৰ শিশুৰ ভ্ৰূণৰ ক্ষতি কৰিব পাৰে। সেয়েহে আপোনালোকে চিকিৎসকৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব। বন্ধুসকল যিসকল মহিলাই শিশুক স্তনপান কৰাই আছে সেইসকলে এই টেবলেটটো ব্যৱহাৰ নকৰিব, কাৰণ এই টেবলেটটো মাতৃৰ দুগ্ধলৈ যায়। সেয়েহে এই টেবলেটটো আপোনালোকে ব্যৱহাৰ নকৰিব। যিসকল লোকৰ হাৰ্টৰ সমস্যা হৈ থাকে সেইসকল ব্যক্তিয়ে এই টেবলেটটো ব্যৱহাৰ নকৰিব। স্নায়ুজনিত বিষক্ৰিয়াৰ ফলত এই টেবলেটটো ব্যৱহাৰ নকৰিব। তেজত ডিছক্ৰেচিয়া থাকিলে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ নকৰিব। এই টেবলেটে আপোনাৰ তেজত ৰক্তকণিকা ৰোগ, প্ৰতিৰোধীসকলৰ তেজ জমা গঠন হোৱা কোষ আদি হ্ৰাস পাব পাৰে। সেইকাৰণে আপোনালোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। এই টেবলেটটো প্ৰথমতে আপোনালোকে ফ্লুকনাজল টেবলেটটো ঠাণ্ডা পানীৰ সৈতে খাই ল'ব। আধা ঘণ্টা পিছত টিনিডাজল টেবলেট দুটা অলপ পিছে খাই দিব। আপোনালোকে এই টেবলেটটো কেতিয়াও অভাৰড'জ ব্যৱহাৰ নকৰিব। যদি কোনোবাই খাবলৈ পাহৰিছে বা মিছড'জ হৈছে আপোনালোকে লগে লগে খাব লাগিব। তো বন্ধু বান্ধৱীসকল এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা, বমিৰ ভাৱ, ডায়েৰিয়া, বমি হোৱা, বমি ভাৱ, পেট ফুলি যোৱা আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই জকন টি কিট টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।